নমস্কাৰ কৃষক বন্ধুসকল বিশ্বনাথ এগ্ৰিফাৰ্ম চেনেলত আপোনালোকক পুনৰবাৰলৈ স্বাগতম জনাইছোঁ। মই আজি আপোনালোকক দেখুৱাম জৈৱিক পচন সাৰ আপোনালোকে কেনেকৈ প্ৰস্তুত কৰি ল'ব পাৰে ঘৰতে অতি সহজভাৱে আৰু আপোনাৰ কোনো বিনিময় দিব নালাগে, তাৰ কাৰণে কোনো খৰচ নাই। ঘৰৰ জাবৰ জোথৰ যিবিলাক পেলনীয়া সামগ্ৰী থাকে, যিবিলাক আপোনালোকে অযথা য'তে ত'তে চালে আপোনাক পেলাই থয়, সেইবিলাকক যদি আপুনি অলপ সঠিক জেগাত সংৰক্ষণ কৰি ৰাখিব পাৰে, সেইটোৱে আপোনাক পিছলৈ জৈৱিক সাৰত পৰিণত হ'ব অতি সহজভাৱে। তাকে মই ইয়াৰ আগতে এটা ভিডিঅ' দিছিলোঁ জৈৱিক পচন সাৰৰ ওপৰত কেনেদৰে বনাব লাগে। সেইটো মোৰ বাৰিষাৰ আছিলে, যিটো সময়ত মই পচন ক্ৰিয়া যিটো ষ্টাৰ্ট হৈছিলেহে মই জাবৰ জোথৰ দিয়া আৰম্ভ কৰিছিলোঁ। সেইটো লিংকত আপোনালোকে গৈ চাব পাৰে ভিডিঅ'টো যদি আগতে চোৱা নাই। মই কেঁচু সাৰ, পচন সাৰ বা আপোনাৰ কিচেন কম্পোষ্টৰ পৰা যিটো সাৰ বনায় সেইটোৰ ওপৰতো মই ইতিমধ্যে ভিডিঅ' দিছোঁ, আৰু নেমু খেতিৰ ওপৰত মই যথেষ্ট ভিডিঅ' দিয়া আছে, বা ভোট জলকীয়াৰ ওপৰত আপোনালোকে বহু ভিডিঅ' আপোনালোকে যদি চোৱা নাই চাব পাৰে। তেনেকুৱা যদি পাৰে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো বজাই দিব, যাতে পৰৱৰ্তী ভিডিঅ'বিলাক আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই থাকিব পাৰে। আহক তেন্তে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো জৈৱিক পচন সাৰ যিটো মোৰ প্ৰস্তুত কৰিছিলোঁ আজিৰ প্ৰায় 6 মাহ 7 মাহ আগতে। মোৰ বাৰিষাত যিটো আৱৰ্জনা ওলায়, যিটো গৰুৰ গোহালিত যিবিলাক কেঁচা যিটো পেলনীয়া সামগ্ৰী থাকে, ধৰক ঘাঁহ চাহ নোখোৱা যিটো পেলাই দিবলগীয়া হয়, সেইটো মই কি কৰিছিলোঁ, এটা 2-2.5 ফুট দ খাল এটা খান্দি লৈছোঁ। তাৰ ওপৰত মই ক্ৰমান্বয়ে জাবৰ দি গৈছিলোঁ। এইটো নহ'লে আপোনাৰ ইমান জাবৰৰ এটা লেয়াৰ মই বনাই দিছিলোঁ। তাৰপিছত পচি এইটো নিজে এটা সাৰলৈ ৰূপান্তৰিত হৈ গৈছে। এয়া চাওক, ইয়াৰ তলত মই এটা পলিথিন পাৰি লৈছোঁ। আপোনালোকে যদি পাৰে তলত পলিথিন নহ'লে বস্তা, যদি আপোনালোকে হয় বস্তাও দি দিব পাৰে, যিটো চিমেণ্টৰ বস্তা। ইয়াত চাওক, ইয়াত সম্পূৰ্ণৰূপে এইটো ডিকম্প'জ হৈ গৈছে। ইয়াৰ পৰা মোৰ নহ'লে 3-4 কুইণ্টেলমান পচন সাৰ ওলাব। এয়া চাওক, ইয়াত মই অলপ খান্দিও দেখুৱাই দিছোঁ। ইয়াৰ ভিতৰত চাওক কি ধৰণে কিমান ধুনীয়াকৈ পচন সাৰ প্ৰস্তুত হৈছে। এইটো আপোনালোকে বাৰীত ব্যৱহাৰ কৰিলে সুফল পাব, আৰু সম্পূৰ্ণ জৈৱিক, কোনো ৰাসায়নিক আপোনাৰ ইয়াত মিক্স হোৱা নাই। যিটো জৈৱ আৱৰ্জনা, যিবিলাক আৱৰ্জনাৰ পৰা পচি পেলাই এইটো হৈছে, এইটো চাওক সম্পূৰ্ণৰূপে এইটো ডিকম্প'জ হৈ গৈছে। ইয়াত চাওক কেঁচু আছে, এইটো লোকেল কেঁচু, নিজে এইটো আপোনালোকে জাবৰ জোথৰৰ পৰা হৈ যায়, যিটো আমি কলৰ দিওঁ, কল কাটি পেলাই তাৰ পৰা হৈছে। এয়া চাওক, মই ইতিমধ্যে এইটো কেঁচু সাৰৰ কাৰণে কল এনেকৈ কাটি থৈছোঁ। মোৰ ইফালে চাওক, এইটো কেঁচু সাৰৰ বেড আছে, কেঁচু মোৰ সাৰো বনাই আছোঁ মই পচন সাৰো বনাওঁ। এয়া চাওক, ইফালে মোৰ গোবৰ ৰখা ঠাই, মই এনেদৰে গোবৰ থওঁ। আৰু এটা কথা, আপোনালোকে ওপৰত চালি দিব লাগিব। এয়া চাওক, এইটো মই চালি যোৱাবাৰ দিছিলোঁ। ইয়াত বান্দৰৰ উৎপাত জানে আপোনালোকে। ইয়াত মই 2 চলা টিন দিছিলোঁ, মাত্ৰ 2 চলা টিনত মোৰ এইটো কভাৰ হৈ গৈছিলে, যাতে বৰষুণৰ পানীটো ডাইৰেক্ট পৰিব নালাগে আৰু ৰ'দৰ পোহৰটো ডাইৰেক্ট পৰিব নালাগে। কিন্তু এতিয়া মোৰ 3 চলাবিলাক পুৰণা আছিলে, সেইটো বান্দৰে চব ভাঙি চিঙি পেলালে, আৰু মোৰ খুঁটাবিলাক অলপ পচি গৈছিলে। এইটো মই আকৌ বনাম অহা বছৰৰ কাৰণে। এইটো কিন্তু মোৰ সম্পূৰ্ণ উপযোগ কৰিব পৰা হৈছে। এইটো চাওক, এইটো মোৰ এতিয়া নেমু গুৰিত মই এইটো, বা তামোলৰ গুৰিত, বা আপুনি যিকোনো খেতি কৰোঁতে আপোনালোকে এইটো পচন সাৰ ইউজ কৰিব পাৰে। খুব ধুনীয়া পচন সাৰ হৈছে। এয়া চাওক, সম্পূৰ্ণৰূপে ডিকম্প'জ হৈ গৈছে। এইটো আপুনি বাৰু ইউজ কৰিব পাৰে। এইটো কেনেকৈ কৰিছিলোঁ আপোনালোকে এইটো ভিডিঅ' মই আগতেও এটা দিছোঁ, যদি আপোনালোকে চোৱা নাই সেইটো চাই ল'ব পাৰে। আৰু অতি সহজ, ইয়াত আপোনাৰ কোনো কষ্ট নাই। ইয়াত আপোনালোকে মাজে মাজে অলপ গোবৰ ছটিয়াই দিব পাৰে, গোবৰ পানী মিক্স কৰি পেলাই লিকুইড এটা তৈয়াৰ কৰি। কিন্তু ইয়াত যদি আপোনালোকে ওপৰত চালি দিয়ে, মাজে মাজে পানী দি থাকিব লাগে। বাৰিষা কালতো যদি ডাইৰেক্ট পানী নপৰে, এইটো চেচুক হৈ থাকিব লাগিব। এইটো চাওক, মোৰ ওপৰত অলপ শুকাই গৈছে যদিও ভিতৰত কিন্তু এয়া চাওক সম্পূৰ্ণ চেঁচা হৈ আছে। এইটো ডিকম্প'জিশ্যন এতিয়াও চলি আছে। এইটোত 80% বা 90% আপোনাৰ ইয়াত সাৰ ওলাব। বাকীটো যিবিলাক ভালকৈ ওপৰতো পচি যোৱা নাই, এইবিলাক চাওক অলপ কাটি আছে। এইটো কি কৰিম, মই চালি ল'ম, বা যিটো ইউজ কৰিম ভালকৈ উলিয়াই মেলি, যিটো ডিকম্প'জ হোৱা নাই আকৌ মই এইটো বেডতে দি দিম। পিছলৈ এইটো আকৌ জৈৱিক সাৰলৈ ৰূপান্তৰিত হৈ যাব। তাকে মই আজি আপোনালোকক দেখুৱালোঁ জৈৱিক পচন সাৰ কেনেকৈ আপোনালোকে ঘৰত প্ৰস্তুত কৰি ল'ব পাৰে। যদি আপোনালোকক কিবা সুধিবলগীয়া আছে তেনেহ'লে কমেণ্টত নিশ্চয় জনাব, আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু বেল আইকনটো বজাই দিব পৰৱৰ্তী ভিডিঅ' ন'টিফিকেশ্যন পাবৰ কাৰণে। ইয়াকে কৈ আজি মোৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ। ধন্যবাদ। জয় আই অসম।